নমস্কাৰ বন্ধু বান্ধৱীসকল, আজি মই ৰুম চেঞ্জ কৰিব ওলাইছোঁ। ৰুম ইয়াৰ পৰা বেলেগ এটা জেগাত নিব লাগে, তো আমি কাম কৰি আছোঁ। চাই থাকক কেনেকৈ কাম কৰি আছোঁ। আপোনাৰ কাম আধাখিনি হ'লে প্ৰায়, ইয়াৰ বস্তু চস্তু এনেকুৱা বান্ধিছোঁ। তাৰপিছত ক'ত যাম, কেনেকুৱা কাম কৰিম দেখাম বাৰু আপোনালোকক। আৰু ৰুম গুৱাহাটী চিটিত ৰুম বিচৰাটো ইমানে কষ্টকৰ। 5 দিনমান কণ্টিনিউ বিচাৰিছোঁ, ৰুম পোৱা নাই। যাই থৈ এটা ৰুম পালোঁ, একদম সৰু। এতিয়া বস্তু তাতে ধৰিবনে নধৰিব সেইটোৱে অলপমান কনফিউজ লাগি আছে। তথাপিতো থাকিব লাগিব, পৰাৰ ক্ষেত্ৰত কিছুমান কনচিডাৰ কৰিব লাগে। কলেজৰ ওচৰতে পাইছোঁ, চাই থাকক। মায়ে কাম কৰি আছে পুৰা, এই হেৰি চব খালী হ'ল এতিয়া ৰুমৰ। তাৰপিছত এইয়া বস্তু বাহিনী, ৰুমৰ অৱস্থা। এতিয়া আমি যাব ওলাইছোঁ একেবাৰে ৰেডি। মই নিজে অলপমান ষ্টাইল কৰিম অলপমান, যিহেতু লিপষ্টিক একো লগোৱা নাই, ক্ৰীম চ্ৰীম একো লগোৱা নাই, তো অকণমান মই ষ্টাইল কৰিম। তাৰপিছত আমি ইয়াৰ পৰা ষ্টাৰ্ট কৰিম যোৱা। আমাৰ য'ত লক্ষ্য স্থান তাতে যাম। চাই থাকিব, ৰুম চেঞ্জ কৰি আছোঁ। গুৱাহাটীত ৰুম বিচৰাটো কিমান কষ্ট হয়, কিমান টায়াৰ্ড ফিল হ'বলগীয়া হয়, টেনশ্যন হয়, ৰুম নাপাওঁ। তাৰপিছত একদম সৰু এটা ৰুম পাইছোঁ কলেজৰ ওচৰতে, সেইকাৰণে লৈছোঁ সৰু ৰুম। তথাপিতো থাকিব লাগিব, যিহেতু নিজৰ ঘৰ নহয়, নিজৰ ঘৰ হ'বলৈ অলপমান দেৰি হ'ব। চ' চাই থাকক, মই ৰুম শ্বিফ্ট কৰি আছোঁ আৰু মই নতুন ঘৰটো দেখাম য'ত লৈছোঁ। এয়া মই নতুন ৰুম আহি পাইছোঁ। নতুন ৰুম আহি কিনে আমি চাহ খাই আছোঁ এতিয়া। এয়া মায়ে ভুজিয়া বাকী আছে চাহৰ কাৰণে, আৰু এনেকৈ সজাইছোঁ ৰুমটো, এনেকৈ সজাইছোঁ। আলনাত কাপোৰ এটাও দিয়া নাই, দিমহে। আৰু এনেকৈ সজাইছোঁহে, জাষ্ট কাম এতিয়ালৈকে শেষ হোৱা নাই। নাজানো আজিৰ এক্সপিৰিয়েঞ্চটো কেনেকুৱা হ'ব নতুন ৰুম।